হয়, পোনপ্ৰথমবাৰৰ বাবে ওমেন প্ৰিমিয়াৰ লীগ অনুষ্ঠিত হোৱা মুম্বাই ইণ্ডিয়ানছে এইবাৰ বৃহৎ জয়লাভ কৰিছে আৰু এই বৃহৎ জয়লাভৰ অংশীদাৰ হিচাপে অসম কন্যা জিন্তিমণি কলিতা সেই দলত খেলিছিল আৰু এই মুহূৰ্তত মই বৰ্তমান জিন্তিমণি কলিতাৰ লগত উপস্থিত আছোঁ। জিন্তিমণিক প্ৰথমতে মাই নিউজ এনিৰ তৰফৰ পৰা শুভেচ্ছা জনালোঁ। কেনেকুৱা এই জয়যাত্ৰা তোমাৰ? মোৰ বহুত ভাল লাগিছে কি চেম্পিয়ন হৈ আহিছোঁ আৰু অসমত আহিও ভাল লাগিছে, চবে সম্বৰণা জনাইছে আৰু লগতে মংগলদৈৰাইও ভাল লাগিছে, মংগলদৈ ক্ৰীড়া সন্থাই মোক সম্বৰণা জনাইছে। মুম্বাই ইণ্ডিয়ানছত যিহেতু তুমি খেলিলা, কেইটা উইকেট ল'বলৈ সক্ষম হৈছা? মই ইয়াতে এটা উইকেটে লৈছোঁ, গোটেই মেটচ খেলিছোঁ আৰু 5 অভাৰ কৰিছোঁ, ফিল্ডিং ভাল কৰিছোঁ আৰু এটা উইকেটে পাইছোঁ। সেই উইকেটটো মোৰ কাৰণে বহুত ভাল লাগিছে, বল পাইছোঁ। বিদেশী খেলুৱৈ আছিল, তেওঁলোকৰ সৈতেও তুমি খেলিছা, তেওঁলোকৰ পৰা কি কিবা জানিছা বা সেনেকুৱা ধৰণৰ? তেওঁলোকৰ এটা বস্তু চাইছোঁ, তেওঁলোকে কেনেকৈ প্ৰেক্টিছ কৰে, কেনেকৈ কণ্টিনিউ ৰাখে, সেইটোৱে মই চাইছোঁ, সিহঁতক মানে দেখিছোঁ সিহঁতে যি কৰে সেইটো মই কণ্টিনিউ কৰিব লাগিব, তেনেকৈ চাই শিকিব লাগিব, চাই চাই সেইটো কণ্টিনিউ ৰাখিম, সদায় প্ৰেক্টিছ কৰিব লাগিব। মুম্বাই ইণ্ডিয়ানছৰ যিগৰাকী MD হয়, MD-ৰ লগত তুমি লগ পাইছিলা, তেওঁৰ লগত কথা পাতিছা, কেনেকুৱা ধৰণৰ কথা পাতিছিলে আৰু কেনেকুৱা অনুভৱ হৈছিলে তেনেকৈ? মোৰ এটা বস্তু ভাল লাগিছে, তেওঁ প্লেয়াৰ অফ দ্য মেটচ মোক তেওঁ কৈছে আৰু বেজ এটা দিছে মোক। মোৰ বহুত ভাল লাগিছে কি তেওঁক লগো পাইছোঁ, লগতে তেওঁৰ টীমতে আছিলোঁ, বহুত সৌভাগ্যৰ কথা মোৰ কাৰণে তেওঁক লগ পোৱা আৰু তেওঁৰ হাতৰ পৰা বেজ লোৱাটো। যিহেতু তুমি এই মংগলদৈ যে ক্ৰীড়া সন্থা আছে বা মংগলদৈ ষ্টেডিয়াম আছে, এই ষ্টেডিয়ামৰ পৰাই আজি তুমি ওমেন প্ৰিমিয়াৰ লীগত স্থান পাবলৈ সক্ষম হৈছা, এই ক্ষেত্ৰত এই মংগলদৈ ষ্টেডিয়ামৰ যিসকল বিষয়ববী আছে তেওঁলোকক কি ক'বা এই ক্ষেত্ৰত? মই তেওঁলোকক সবকে ধন্যবাদ জনাম কি মোক ইমান সহায় কৰিছে, লগতে আগবঢ়াই নিছে, মংগলদৈ ষ্টেডিয়ামৰ পৰা মোক বাহিৰত পঠাইছে, গুৱাহাটীত পঠাইছে, গুৱাহাটীৰ পৰা মই বেলেগ জেগাত খেলিব গৈছোঁ, তেনেকৈ ইম্প্ৰুভমেণ্ট হৈছে আৰু তেনেকৈ পাৰফৰ্মেঞ্চ কৰিছোঁ আৰু ভাল হৈছে। ভৱিষ্যত পৰিকল্পনা কি আছে? ভৱিষ্যত পৰিকল্পনা এতিয়া ভালকৈ প্ৰেক্টিছ কৰিব লাগে, কণ্টিনিউ ৰাখিব লাগে, ইণ্ডিয়া খেলিব লাগে। নেক্সট যেতিয়া আকৌ ওমেন প্ৰিমিয়াৰ লীগ হ'ব তেতিয়া কোনটো দলত সেইটো এতিয়া তেনেকৈ একো গম পোৱা নাই আমি, আৰু যেতিয়া ভাল পাৰফৰ্মেঞ্চ কৰিম ষ্টেট লেভেলত তেতিয়া যোনটো টীমেই লওক সেইটো টীমৰ কাৰণে ভাল পাৰফৰ্মেঞ্চ কৰিম আৰু নিজৰ পাৰফৰ্মেঞ্চ কৰিম। নিশ্চয়কৈ এইদৰে দেখুৱালোঁ মংগলদৈৰ জিন্তিমণি কলিতা ওমেন প্ৰিমিয়াৰ লীগত স্থান পাবলৈ সক্ষম হৈছে আৰু বিজয়ো সাব্যস্ত কৰিছে সেই টীমে মুম্বাই ইণ্ডিয়ানছে, আৰু তেওঁৰ আইতা আছে, আইতাৰ অনুভৱসমূহকৈ জানিবলৈ যত্ন কৰিম যিহেতু আপোনাৰ নাতিনী এক বৃহৎ সফলতা বুলি ক'ব লাগিব যে মুম্বাই ইণ্ডিয়ানছৰ দৰে খেলত অংশগ্ৰহণ কৰিব পাইছে আৰু স্বগৃহত আজি উপস্থিত হৈছে, আপোনাৰ অনুভৱটো? হয়, জিন্তিমণিৰ কাৰণে আমাৰ প্ৰায় 2 বছৰমানৰ পৰা বয়সৰ পৰা আমাৰ বহুত আশা আছিলে আৰু সেই হিচাপে তাইক তাৰমানে ছোৱালী হিচাপে যিটো আমি পিছফালে তাইৰ কাৰণে আমি সাহস গোটাইছিলোঁ সেই হিচাপে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছিলোঁ আৰু যেতিয়া অলপ এনেকৈ খেলি গৈ গৈ যেতিয়া লাষ্টৰ খেলিবলৈ আহিল আমি সেইদিনাখন পৰহিদিনাখন ৰাতিপুৱাতে এনেকৈ শৰাই আগফৰাই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰি পিছত ভাল ফল এটা পালোঁ আৰু সেই ফলটো অকল আমাৰ ঘৰৰ সপৰিয়ালৰ আশীৰ্বাদতে নহয়, অকল গোটেই আমাৰ দৰংবাসী অসমবাসী ৰাইজৰ আশীৰ্বাদত তাই আগুৱাই যাব পাৰিছে আৰু সেইটো কাৰণে আমাৰ বহুতো ভাল লাগিছে আৰু সেয়েহে আজি তাই ফাইনেলত মানে যিটো তাই আমাৰ অসমবাসীৰ কাৰণে গৌৰৱ কঢ়িয়াই লৈ আহিলে এই গৌৰৱখিনি লৈ আহি যেতিয়া তাই আজি ঘৰৰ স্বগৃহলৈ আহিল আমি আজি ৰাতিপুৱাতে উঠি তেওঁক আনিব গ'লোঁ, তেওঁক আমি ঠিক 8টামান বজাত আমি তাই তাৰমানে প্লেনৰ পৰা নামাৰ পিছত আমি ৰখিয়ে আছিলোঁ, তাৰপিছত আমি লৈ আহিলোঁ, আহি ভাল লাগিল কয় আহি বাহিৰে বাহিৰে আমি চাংচাৰিতে আমাৰ গুৰুজ্যোতি ছাৰে আমাৰ সাক্ষাৎকাৰ কৰিলে আমাৰ সেইটোও ভাল লাগিল আৰু আহি কলেজত তাই মানে এইবাৰ BSc
ছেকেণ্ড ছেমৰ তাই কলেজৰ সম্ভাৱনা আদৰণি জনাইছে। আকৌ সেয়া আহি আকৌ মংগলতে চাৰিভাগমান হ'ল আৰু আদৰণি জনোৱা। সেইটো কাৰণে মই জিন্তিমণি আইতাক হিচাপে মই বহুত বহুতেই সুখী, বহুত আনন্দ। আৰু তাইৰ যিটো আগৰ সপোন আছে সেইখিনিলৈকেও বুজাইছোঁ, কৈছোঁ যে মানুহখিনি আশা কৰি আছে গোটেই যেতিয়া এতিয়া ভাৰতবৰ্ষৰতে যেতিয়া নামটো উজলি উঠিছে কাগজে পেপাৰ পত্ৰ উলিছে, তই বাকীখিনি মানুহৰ ক্ষেত্ৰতো তই এইখিনি খেলি কিনে তই মানে উপকৃত হৈ অহাৰ কাৰণে চেষ্টাটো কৰ আৰু যিমান পাৰি মানে চেষ্টা কৰিব দিছোঁ আৰু এইখিনি কৈয়ে মই মোৰ মানে বহুত আনন্দ আৰু মই বহুত সুখী হয়। আৰু নিশ্চয়কৈ এইদৰে ক'বই লাগিব যে ইণ্ডিয়ান ওমেন প্ৰিমিয়াৰ লীগত মংগলদৈৰ জিন্তিমণি কলিতাই স্থান লাভ কৰিবলৈ সক্ষম হৈছিলে আৰু স্থান লাভ কৰাই নহয় তেওঁ সেই দলত অংশগ্ৰহণ কৰি আৰু অংশগ্ৰহণো কৰিছিলে। অংশগ্ৰহণ কৰাৰ পিছত ছেমি ফাইনেলৰ দিনত তেওঁ এটা উইকেট দখল কৰিবলৈ সক্ষম হৈছিলে আৰু এইদৰে আমিও মাইনেজ এনেৰ তৰফৰ পৰা তেওঁলৈ শুভেচ্ছা জ্ঞাপন কৰিলোঁ।